আপোনালোক সকলোকে পুনৰবাৰ আপোন শ্বৰ্টছৰ অন্য এটা ছ'চিয়েল মিডিয়াৰ ধামাকাটাৰ খবৰলৈ স্বাগতম জনাইছোঁ। তো আজিও আছে আপোনালোকৰ কাৰণে কেইবাটাও ইণ্টাৰেষ্টিং খবৰ। প্ৰথমটো খবৰ ওলাইছে পূৰ্বাঞ্চল মানে ভাস্কৰ দত্তৰ ওপৰত। যোৱাকালি নহয় চৰি আজি ভাস্কৰ দত্তই এটা ভিডিঅ' আপলোড কৰিছিলে বিপিন চাওডাঙৰ ওপৰত। তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো যদি চাব বিচাৰে ভাস্কৰ দত্তৰ ইউটিউব চেনেলটোত গৈ চাবগৈ। মই ইয়াতে বিপিন চাওডাঙৰ ককাইদেউৰ খবৰটো এইকাৰণে এড কৰিছোঁ, বিপিন চাওডাঙৰ বিষয়ে আজি এটা ইণ্টাৰেষ্টিং খবৰ গম পালোঁ। বিপিন চাওডাঙৰ ঘৰত এপিডিচেলৰ কাৰেণ্ট নাই, বিপিন চাওডাঙে ইউজ কৰে সৌৰ শক্তি। তো বন্ধু বান্ধৱীসকল, মানে বিপিন চাওডাঙে ঘৰৰ পৰা ইলেক্ট্ৰিচিটি একেবাৰে আঁতৰাই দিলে APDSLৰ, একদম সৌৰ শক্তিৰ পৰা বিন্দাস চলি থাকে গোটেই ঘৰখন। গতিকে এইটো এটা ভাল পদক্ষেপ লৈছে কিন্তু নেচাৰৰ প্ৰতি। আমিও পাৰিলে ঘৰত সৌৰ শক্তিৰ ব্যৱস্থাটো কৰিব লাগে, তেতিয়া কি হ'ব, নেচাৰটো অকণমান বাচি থাকিব, নহয় জানো প্ৰদূষণমুক্ত হ'ব অকণমান। তো যি কি নহওক বন্ধুসকল, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ বিচাৰিলে পূৰ্বাঞ্চল ভাস্কৰ দত্তৰ ইউটিউব চেনেল পূৰ্বাঞ্চলত গৈ চাবগৈ পাৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ সৌভিক ৰাজখোৱাৰ ওপৰত। সৌভিক ৰাজখোৱাৰ এখন শ্বৰ্ট ফিল্ম আহিব, আপোনালোককতো নিশ্চয় মই জনাইছিলোঁ এই খবৰবিলাকত, আৰু তাৰ আজি শ্বুটিঙৰ কাম কমপ্লিট হৈছে। আৰু তাৰ লগে লগে তাৰ ইউটিউব চেনেলটো সৌভিক ব্লগ ইউটিউব চেনেলটোত 1,00,000 ছাবস্ক্ৰাইবাৰ ক্ৰছ কৰিছে। চাওকচোন ইমান সোনকালে ক্ৰছ কৰি দিলে 1,00,000 ছাবস্ক্ৰাইবাৰ। আৰু আমি কিমান দিনৰ পৰা ভিডিঅ' বনাইছোঁ, আপোনালোকে ভিডিঅ'বিলাক চাইও ছাবস্ক্ৰাইব নকৰে, কৰক না ছাবস্ক্ৰাইব, তাৰ চেনেলটো ইমান সোনকালে 1,00,000 কৰি দিলে। তো আমাৰ তৰফৰ পৰা সৌভিক ৰাজখোৱালৈ বহুত বহুত বেছি শুভেচ্ছা জনালোঁ। ইয়াৰ পাছৰ খবৰটো ওলাইছে ছানছিল্ক শ্বেম্পুৰ ওপৰত। তো ছানছিল্ক শ্বেম্পুৰ বিষয়ে মই কওঁতে আপোনালোকে নিশ্চয় বুজি পালে মই কিহৰ ওপৰত ক'বলৈ গৈছোঁ। এখন বিয়া এইকেইদিন ভাঙি গ'ল, আপোনালোকেতো চাগে নিশ্চয় জানে। ছানছিল্ক লৈ বৰ্তমান সময়ত পূৰা ভাইৰেল হৈ আছে, চবে ট্ৰল কৰি আছে, ছানছিল্ক শ্বেম্পু ট্ৰেণ্ডিঙত চলি আছে। এতিয়া মেইন কথাটো হৈ গ'ল যে চালা নিউজ চেনেলবিলাক ইমানেই টি আৰ পি পাগল, তেওঁলোকক লৈতো এতিয়া টক শ্ব' পাতি দিলে। চাওকচোন বাৰু কেনেকুৱা ধৰণৰ টপিকবিলাকৰ ওপৰত আজিকালি টক শ্ব' পাতিছে নিউজ চেনেলবিলাকে, পৰ্টেলবিলাকেতো পাগলা কৰিয়ে দিছে মানুহক। ননষ্টপ সেইদিনাখনৰ পৰা এইটো টপিকৰ ওপৰতে খালি চলাই আছে, এক্সক্লুচিভ নিউজ, একদম মানে ইটোৰ পৰা কি ক'ব, আৰু এটা চেনেলেতো পূৰা টক শ্ব'য়ে পাতি দিলে, বাপ ৰে বাপ। তো ইয়াৰ ওপৰতে বহুলোকে ৰিয়েকশ্যন কৰিছে, বহুলোকে এই কামটো কিন্তু একেবাৰে ভাল পোৱা নাই। নিউজ চেনেলবিলাকে কৰিব লাগে কি, আৰু কাৰ মাইকী, কলৈ বিয়া হ'ল, কাৰ মাইকী, কাৰ লগত বিয়া নহ'ল, এইবিলাক খুচৰি আছে। এইখিনিতে অকণমান এটা ছিৰিয়াছ খবৰ দিব বিচাৰিছোঁ। খবৰটো ওলাইছে আমাৰ বৰষাবাৰ ওপৰত। তো বৰষাবাৰ আজি এটা এক্সিডেণ্ট হয়, বৰষাবা আছিলে আৰু লগতে ভাস্কৰ দা আছিলে, ভাস্কৰ ভিন্দু বুলি ক'ব লাগিব, ভাস্কৰ ভিন্দু আছিলে। তো তেওঁলোকৰ এক্সিডেণ্ট হয় চৰাইদেউত। বৰ বেছি এটা বিশেষ মেজৰ একো হোৱা নাই বাৰু, কিন্তু তথাপিও এক্সিডেণ্ট বুলি ক'লে আৰু অকণমান দুখ চুখটো পাবই আৰু, নহয় জানো। তো বাকী একো বৰ্তমানলৈকে আপডেট পোৱা নাই বাৰু, কেনেকুৱা অৱস্থাত আছে, ক'ত আছে, কি নাই। মই খালি খবৰটো জাষ্ট লগালগ পালোঁ, সেইকাৰণে আপোনালোকলৈ আগবঢ়ালোঁ। তো আশা কৰোঁ বৰ্ষা বা আৰু ভাস্কৰ ভিন্দু যাতে সোনকালে ঠিক হওক। ইয়াৰ পাছৰ খবৰটোও অকণমান ছিৰিয়াছ খবৰেই। খবৰটো ওলাইছে বিপ্ৰণ কাশ্যপৰ ওপৰত, মানে ভোট জলকীয়া ইউটিউব চেনেলটোৰ ওপৰত। তো ভোট জলকীয়া ইউটিউব চেনেলটোৰ ল'ৰাজনৰ নাম হৈছে বিপ্ৰণ কাশ্যপ। তাৰ দেউতাকৰ কিছুদিনৰ পৰা কেঞ্চাৰ চলি আছিলে, লাষ্ট ষ্টেজ, আৰু সি যোৱাকালি এটা ষ্টৰি দিছে আৰু ষ্টৰিত জনাইছিলে তেওঁৰ দেউতাক আৰু বৰ্তমান এই পৃথিৱীত নাই। তো আমাৰ তৰফৰ পৰা বিপ্ৰণ কাশ্যপৰ দেউতাকৰ আত্মাই যাতে শান্তি লাভ কৰে তাৰে কামনা কৰিছোঁ। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ ফ্ৰম আসাম নামৰ ইউটিউব চেনেলটোৰ ওপৰত। তো আপোনালোকে নিশ্চয় চাগে চিনি পায় ফ্ৰম আসামক। কেইদিনমান আগত আমাৰ মিষ্টাৰ জেএছবিৰ লগত খাটাৰাই এটা হৈছিলে, কণ্ট্ৰভাৰ্চিয়েলি পূৰা কাজিয়া হৈ গৈছিলে মিষ্টাৰ জেএছবিৰ লগত ফ্ৰম আসামৰ। তো যোৱাকালি ফ্ৰম আসামে এটা ভিডিঅ' আপলোড কৰিছিলে তাৰ ফেচবুক পেজত। সি একচুৱেলি ফেচবুকত বেছি পপুলাৰ, তাৰ বহুত ভিউজ আহে, ইউটিউবত বৰ বেছি নাহে বাৰু। তো সি কালি তাৰ যিটো নেকি মন্থলি ইনকম ফেচবুকৰ পৰা সেইটো ৰিভিল কৰি দিছে আৰু লাইভ প্ৰুফ দেখাই দিছে যে মই কিমান টকা ফেচবুকৰ পৰা পাওঁ। আৰু সি দেখাইছে যে যোৱা মাহত সি মোটামুটি $700 পাইছে, মানে প্ৰায় 60,000 টকাৰ ওচৰা ওচৰি লাভ কৰিছে ফ্ৰম আসাম ফেচবুক পেজটোৱে। গতিকে আপোনালোকেও অলপ নিজকে মটিভেট কৰক, যদি ফেচবুকত ভিডিঅ' চিডিঅ' বনাইছে, ফেচবুকত পইচা পাবৰ কাৰণে অকণমান কঠিন ইউটিউবতকৈ, কিন্তু পইচা আহিলে মানে ধেৰ আহে। গতিকে আপোনালোকে যদি ট্ৰাই কৰিব বিচাৰে কৰিব পাৰে ফেচবুক পেজত ভিডিঅ' বনাবলৈ। ইয়াৰ পাছৰ খবৰটো ওলাইছে ডিব্ৰুগড়ৰ পৰা। ডিব্ৰুগড়ৰ মনোহাৰী চাহ বাগানৰ পৰা ওলাইছে খবৰ। মনোহাৰী চাহ বাগান নে মনোহাৰী চাহৰ ব্ৰেণ্ড, সেইটো বিষয়ে বৰ এটা বিশেষ নাজানো বাৰু। তো যি কি নহওক বাৰু, খবৰটো হৈছে আমাৰ অসমৰ ডিব্ৰুগড়ৰ চাহ, গোল্ডেন চাহ 1 কেজি চাহত প্ৰায় 1.15 লাখ টকাত বিক্ৰী হৈছে, মানে প্ৰায় 1,15,000 টকাত গোল্ডেন চাহ আমাৰ অসমৰ বিক্ৰী হৈছে
বাহিরত মা কসম বাপ রে বা ইয়ার পাছৰ খবৰটো উলাইছে দুটা ৰিসিপমেন্টৰ ওপৰত সানিধ্য ভুঁইয়া আৰু সুমি বৰুৱাৰ ওপৰত তো প্ৰাগ নিউজৰ তৰফৰ পৰা আয়োজন কৰা এটা এৱাৰ্ড শ্ব'ক সানিধ্য ভুঁইয়াক বেষ্ট প্লেবেক সিংগাৰ আৰু লগতে সুমি বৰুৱাক বেষ্ট কোৰিঅগ্ৰাফাৰ এৱাৰ্ড দিয়া হৈছে বাকী আৰু অসমৰ কোন কোন সিংগাৰক কি কি এৱাৰ্ড দিছে এতিয়ালৈকে বাৰু গম পোৱা নাই এই দুজনৰ খবৰ পাইছোঁ সেইকাৰণে আপোনালোকক জনালোঁ ইয়াৰ পাছৰ খবৰটো ওলাইছে পুলক নিখাচৰৰ ওপৰত পুলক নিখাচৰৰ দা বিল নামৰ শ্বৰ্ট ষ্টৰিটো যোৱাকালি আপলোড হৈ গ'ল আপোনালোকে চাইছিলে নে নাই চোৱা কমেণ্ট এটা কৰি জনাব যদি নাই চোৱা তেন্তে চাওকগৈ খুবেই কমেডি আৰু তাৰ লগতে আপোনালোকক এটা দুখৰ খবৰ জনাই থৈ যাওঁ সেইখনত কস্তুৰী নিখাচৰ নাই আৰু পুলক নিখাচৰ আৰু কস্তুৰী নিখাচৰ দুইটাৰ মাজৰ যিটো কম্বিনেশ্যন সেইটো আপোনালোকে যোৱাকালি ভিডিঅ'ত দেখা নাপাব মানে কি হৈ গ'ল কস্তুৰী নিখাচৰ যদি নাথাকে কিবা ইনকমপ্লিট যেন লাগে নহয় জানো বাৰু বাকী আপোনালোকে চাইছিলে নে নাই চোৱা সেইটো কমেণ্ট কৰি জনাব একেবাৰে শেষৰটো খবৰ ওলাইছে পাখি ৰাজবংশী আৰু কাকুৰ ওপৰত পাখি ৰাজবংশী আৰু কাকুৱে সৌভিকৰ শ্বৰ্ট ফিল্মখনত কাম কৰি আছে আপোনালোককতো মই জনাই আছোঁ ডেইলি এইকেইদিন তো এই সৌভিকৰ শ্বৰ্ট ফিল্মখনত কাকুৱে এটা নিগেটিভ ৰোলত এক্টিং কৰিছে বুলি যোৱাকালি জনাইছে আৰু তাৰ লগে লগে সিহঁতৰ মানে কমপ্লিট হ'ল শ্বুটিং সেইটোৰ বিষয়েও আজি মই আপোনালোকক প্ৰথমে খবৰত জনালোঁ আৰু তাৰ পাছতেই পাখি ৰাজবংশীয়ে জনাইছে যে সিহঁতে এই প্ৰজেক্টটো কৰাৰ পাছত সিহঁতৰ গুৱাহাটীত অন্য এটা কিবা বেলেগ প্ৰজেক্ট আছে বুলি কৈছে মানে তেনেকুৱা শ্বৰ্ট ফিল্ম টৰ্ট ফিল্ম টাইপৰ কাৰোবাৰ কাৰণে চাগে বনাব আৰু নে বেলেগ কিবা প্ৰডাকশ্যনৰ কাৰণে বনাব ইয়াৰ ওপৰত বৰ বিশেষ নাজানো ইন ফিউচাৰ যদি কিবা খবৰ পাওঁ আপোনালোকক মই নিশ্চয় জনাই দিম তো বন্ধু বান্ধৱীসকল বছ এইকেইটাই আছিলে আজিৰ ছ'চিয়েল মিডিয়াৰ খবৰ কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বিদায় মাগিছোঁ ধন্যবাদ জয় অসম।